নমস্কাৰ বন্ধুসকল, মই লিলক কুমাৰ নাথ, আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো আজি ভিডিঅ'টোত আপোনালোকক বাকী একো নেদেখাওঁ, আমাৰ লোকেল ছাগলী যিটো আছাম হিলগত হয় পিয়ৰ, সেইটো দেখাম। আৰু এই ছাগলীকেইটা ক'ৰ পৰা আনিলোঁ, কেনেকুৱা হয় আৰু ক'ত যাব, সেইটো বিষয়ে মই আপোনালোকক ক'ম। তো সবতকৈ প্ৰথমে আপোনালোকে যিবিলাক ভিউৱাৰ্ছে আজি মোৰ ভিডিঅ'টো নতুনকৈ চাব, তেওঁলোকক অনুৰোধ কৰিছোঁ, আপোনালোকে যদি ভৱিষ্যত যদি ছাগলী ফাৰ্মিং কৰিম বুলি ভাবি আছে বা গৰু ফাৰ্মিং কৰিম বা ম'হৰ ফাৰ্মিং কৰিম বুলি ভাবি আছোঁ, তো তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগতে ছাবস্ক্ৰাইব কৰাৰ লগে লগে আপোনালোকে বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। তো ইমানখিনি কৈ ভিডিঅ'টো ষ্টাৰ্টিং কৰিছোঁ। তো চাওক, এজনী এজনী আমাৰ আছাম হিলগত হয় ব্লেক এণ্ড হোৱাইটত, অলপমান টেন কালাৰ বুলি ক'ব পাৰে আপুনি, ব্লেক এণ্ড টেন কালাৰ বা ব্লেক এণ্ড হোৱাইট বুলিও ক'ব পাৰি। তো এইজনী ছাগলী আপোনাৰ গাভিনী হয় আৰু একদম মানে যিটো আছাম হিলগটৰ যিটো কোৱালিটি হয় একদম সম্পূৰ্ণ কোৱালিটি আছে। আৰু এজনী ছাগলী এবাৰ হয়তো তাই তৃতীয়বাৰমান গাভিনী হৈছে, ঠিক আছে, এজনী ছাগলী তৃতীয়বাৰমান গাভিনী হৈছে। তো বহুত কিছুমান বন্ধুৱে মানে মোক এটা কথাই ফোন কৰি পেলাই কয় কি, ললিতা মই ছাগলী পুহিছিলোঁ অমুকত, অমুকজনী লোকেল ছাগলী আছিলে, কিন্তু বিটেল লগত ক্ৰছ কৰালোঁ, মোৰ ছাগলীখিনি দেখোন একদম মানে পোৱালি একেবাৰে একদমেই মানে সৰু হয়, একে সৰু হয়, আৰু মাইকজন মানে পোৱালিকেইটা নেবাচিলে, কিবা হ'ল, ইটো হ'ল, সিটো হ'ল, মৰি গ'ল, সেনেকুৱা কিছুমান প্ৰব্লেম দেখায়। তো সেইবিলাক প্ৰব্লেম কিয় দেখায় সেইবিলাক প্ৰব্লেম কিয় দেখায় সেইটো বিষয়ে ক'ম। তাৰ লগে লগে আপোনাৰ মই ছাগলীকেইটা কভাৰ কৰি দেখাই আছোঁ, গোটেইকেইটা ছাগলী চাওক, এইকেইটা গোটেইকেইটা মোৰ আছাম হিলগত হয় একেই তালৈকে, বাকী গোটেইকেইটা ছাগলীৰ বিষয়ে মই দেখাম আৰু কমো। তো কি হয় কি, ছাগলীটো ফাৰ্মিং আপোনালোকে ষ্টাৰ্ট কৰি দিয়ে, কিন্তু আপোনালোকে লোকেল ছাগলী কেনেকুৱা ল'ব লাগে সেইটো চাগে আপোনালোকে অলপমান কি হয় কি ডাউটত থাকি যায় বা বুজি নাপায় বা বিচাৰি নাপায়, ঠিক আছে। তো যিবিলাকখন লোকেল ছাগলী, এজনী বগা ছাগলী চাওক, এজনী ছাগলীৰ যদি বিটেল পোৱালি হয় সেইবিলাক বিটেল পোৱালি আপোনাৰ মানে একবছৰ হওঁতে 40 কেজিমান ৱেইট ল'বগৈ যায়, ঠিক আছে, একবছৰ হওঁতে 40 কেজিমান ৱেইট ল'বগৈ, যিটো আমাৰ লোকেল ছাগলীৰ খাচী এটা 3 বছৰ যিটো ৱেইট লয় সেইটো আপোনাৰ 1 বছৰ বা 8 মাহতে সেইটো ৱেইট ল'ব। এনেকুৱা জাতি এনেকুৱা ভাল কোৱালিটি যদি ছাগলী লয়, এইটো আছাম হিলগটৰ একদম পিয়ৰ হয়। তো এনেকুৱা ছাগলী দি যদি আপোনাৰ ফাৰ্মিং কৰে আপোনাৰ গাখীৰ কোৱালিটিটো ভাল পাব, গাখীৰ কোৱালিটিটো ভাল পালে কি আপোনাৰ পোৱালিও নমৰিব, আপোনাৰ পোৱালি নমৰে মানে আপোনাৰ ফাৰ্ম ডেভেলপ হ'ব। যেনেকৈ এজনী ছাগলী 4 বা 5 বাৰ পোৱালি দিয়ে ছাগলী হয়, তাৰ লগতে এজনী এজনী আছে তাইও ছেম হয়, এইও বাঁহখন বহুত ডাঙৰ হয় দেখাই আছোঁ মই, এই উঠ, এইটো গাখীৰ আছে চাগে, গাখীৰ আছে, খুবেই ধুনীয়া এজনীও কোৱালিটি হয়, খালি সিনাই আছে ছাগলী অলপমান, এইবিলাক ফাৰ্মবিলাকত যেতিয়া যাব সিহঁতে ভালকৈ খাব পাব, একদম পূৰা হৈ যাব। হা, এজনী এজনী আছে। তো আপোনালোকে যদি ভৱিষ্যত যদি কেতিয়াবা ছাগলীও কিনে, ঠিক আছে, তো মাইকী ছাগলীকেইজনী এটা কথা মানে প্ৰায় এটা কথা কয় কি, হেৰি নাই আমাক গাখীৰনো কিয় লাগে, মই কওঁ যেন হেৰি ছাগলীজনী গাখীৰতি হ'ব লাগিব, সেনেকৈ কওঁ, তেতিয়া মানে মোক এটা কথাই কয়, ওলটাই পেলাই মোক কয় মানে কি, এই নাই নাই ললিতা আমাক গাখীৰনো কি কৰিব লাগে, আমাৰ গাখীৰ বিক্ৰী নহয়তো, আৰে গাখীৰটো বিক্ৰী নহয় মই গম পাইছোঁ, গাখীৰ ছাগলী গাখীৰ বিক্ৰী নহয়, কিন্তু ছাগলী পোৱালিটোৱে খালেহে আপোনাৰ ছাগলী পোৱালিকেইটা ডাঙৰ হ'ব, ঠিক আছে, আৰু 3 মাহলৈ গাখীৰ খাব, 3 মাহত যদি আপোনাৰ ছাগলীজনী যদি গাখীৰেই নোলায় তো ক'তনো ডাঙৰ হ'ব দেই। তো সেই নিচিনাই কথা আছে, যদি আপুনি মানে ভাল কোৱালিটি বস্তু নলয় তো আপুনি ফাৰ্মখন কৰি থাকিব কিন্তু একো তাৰপৰা মানে বেনিফিট নহয়। যদি আপোনাৰ চাওক ফাৰ্ম কৰি পেলাই যদি আপুনি মানে লাইফত কিবা এটা কৰিম বুলি ভাবে আপোনাৰ মতা ছাগলীটো ভাল হ'ব লাগিব, মাইকী ছাগলীটো ভাল হ'ব লাগিব, তেতিয়াহে আপোনাৰ ফাৰ্মখন যায় ডেভেলপ হ'বগৈ। আৰু যদি মানে নাই কৰিছোঁ আৰু মানে দেখাক দেখি কৰা নিচিনাকৈ কৰিলে আপোনাৰ কেতিয়াও নহয়। তাৰপিছত এজনী এজনী চাওক, এজনী ছেকেণ্ড টাইম প্ৰেগনেণ্ট হয়, হয়তো আৰু 15-20 দিনত পোৱালি দি দিব, দুটা পোৱালি দিব, তাইও বাঁহা চাহা ঠিকেই আছে, ভালেই হয় কোৱালিটি, এই আছাম হিলগত হয়। তাৰপিছত এইজনী এজনী চাওক, ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট হয়, খুবেই ধুনীয়া কোৱালিটি ছাগলী, সেইযোৰ ফাৰ্ষ্ট টাইমতে দুটা দিব বুলি ভাবোঁ মই, মানে ইমানেই তাই পেটৰ যিটো চাইজ, বাঁহা চাহা নামি গ'ল তাইও, ঠিক আছে। তাৰপিছত এইজনী এজনী ফাৰ্ষ্ট টাইম হয়, এজনী এজনী সৰু হয় আছাম হিলগত, এজনী অলপমান কম বয়সতে প্ৰেগনেণ্ট কৰাৰ পালে চাগে। তো এইকেইটা মই অৰুণাচলৰ পৰাই আনিছোঁ, এইকেইটা ছাগলী অৰুণাচলৰ পৰা আনিছোঁ, এজনী অসমৰ হয়, এজনী অসমৰ পৰা লৈছোঁ, বাকী 7 আঠজনীমান ছাগলী মই অৰুণাচলৰ পৰা আনিছোঁ। আজি সেই বগাজনী, সেই বগা দুজনী, সেই শুই সিপিনে তৃতীয় নম্বৰত দেখিছে যে সেইজনী নহয়, বগা দুজনী আৰু সেই কোলাজনী, সেইজনী আজি অৰুণাচলৰ পৰা আহিলে। এইবিলাক অৰুণাচলৰ ছাগলী হয়, আমাৰ অসমত এইবিলাকত মানে প্ৰায় আমাৰ অসমত
এনেকুৱা ছাগলী নাইকিয়া হৈ গৈছে। আপোনালোকে বিশ্বাস কৰক, এনেকুৱা ছাগলী আমাৰ অসমত নাইকিয়া হৈ গৈছে। কি হৈছে কি চব মানে কাটলৰ ঠাইত গুচি যায়, আৰু কাটলবিলাকে গাঁৱে গাঁৱে ঘূৰি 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 যিবিলাক ভাল বস্তু আছিলে চব মানে দুটকা পইচা বেছিকৈ দি হ'লেও লৈ গৈছে, কাৰণ সেইদিনা নিজৰ বেনিফিটৰ কাৰণে। আৰু আমাৰ মানুহবিলাকে সেইবিলাকত কথা ভাবিয়ে পোৱা নাই যে ভাল বস্তুটো আচলতে ৰাখিব লাগে, যিবিলাকত বেয়া বস্তু সিহঁতকহে আচলতে চেল কৰিব লাগে। কিন্তু ভাল বস্তুটো বঢ়াই গ'লেহে আপোনাৰ ফাৰ্মটো পিছলৈ বহি বহি গৈ থাকিব। তো সেনেকৈ কিছুমান কথা লাহে লাহেকৈ জানিব লাগে, আমাৰ খেতিয়কবিলাকে জানিব লাগে। আমাৰ খেতিয়কবিলাকে খালী খেতি কৰে, হা আমাৰ খেতিয়কবিলাক অসমৰ খেতিয়কৰ কথা কওঁ, কি কৰে বোলে খেতি কৰে, খেতি কৰে মানে সি চবতকৈ দুখীয়া মানুহ সেনেকুৱা। কিন্তু পাঞ্জাব হাৰিয়ানা ৰাজস্থানত খেতিয়ক বুলি ক'লে তাৰ বহুত ডাঙৰ কিলা ঘৰ একদম থাকে। খেতিয়ক মই খেতি কৰোঁ, চাকৰি নকৰে, সিহঁতক চাকৰি নিবিচাৰে, সিহঁতক চাকৰি নালাগে। আপোনালোকে কেতিয়াবা যদি ৰাজস্থান, পাঞ্জাব, হাৰিয়ানা সেইটো ছাইড যায়, দিল্লী ছাইড, হা এনেকৈ বিহাৰ পাৰ হ'লে প্ৰতিঘৰ মানুহতে আপোনালোকে দেখিব এজনী ম'হ বা এজনী গৰু চোতালটো বান্ধা থাকিব, মানে তেওঁলোকে গাখীৰ কেতিয়াও কিনি নাখায়, ঠিক আছে। আৰু তেওঁলোকে মানে সদায় গাখীৰ কিনি নাখায়, সেনেকুৱা দুই চাৰিজনী ছাগলীও থাকিব, ম'হো থাকিব, পাৰিলে গৰু থাকিব, গাখীৰ পাৰিলে বেচেহে। তো সেই নিচিনা কিছুমান কণ্ডিশ্যন হয়। আমাৰ খেতিয়কে কি কৰে, গৰু এজনী যদি ৰাখিছে, সেই গৰুজনীয়ে কয় কি ইমান টানা আজ কৰি থাকিব লাগে, সন্ধিয়া দানা দিব লাগে, ইটো কৰিব লাগে, সিটো কৰিব লাগে, সেইজনীকো পাৰিলে বেছিহে দিয়ে। তো সেইবিলাকত ভুল কথা হয়, অশান্তি কৰে, আৰু কয় কি ছাগল বোলে পাগলে পোহে, সেনেকুৱা কিছুমান মানে আগৰ দিনৰ কথা কিছুমান আছে, মানুহে নিজে নিজে বনাই লোৱা কথা এইবিলাকত, সেইবিলাকত কথা কৈ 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 কি কৈছে, ভাল বস্তুবিলাকো নাইকিয়া হৈ গৈছে। আৰু মানে যিবিলাক মানুহে কৰিব বিচাৰিছিলে, যিবিলাক মানুহ উঠি আহে, যিবিলাক মানুহ কৰিম বুলি ভাবে, সেইবিলাক মানুহকো মানে সিহঁতে ডিমটিভেটহে কৰে, ডিমটিভেটহে কৰে সিহঁতক। সেইটো কাৰণে মানে আমাৰ অসমৰ মানে কি হৈছে, পশুধন বুলি কোৱা বস্তুটো একে নাইকিয়া হৈ গৈছে, সীমিত হৈ হৈ গৈ আছে লাহে লাহে, আৰু তেনেকেই মানে আমাৰ অসমখন পিছ পৰিব সদায় গৈ আছে। তো আজিৰ পৰা অলপমান দিনৰ আগত ময়ো জানা নাছিলোঁ ছাগলী বিজনেছ বা ছাগলী মাৰ্কেটটো, মাংসৰ চাহিদাটো অসমৰ বিষয়ে আমাৰ, মই ইমান এটা জানা নাছিলোঁ, খালি খাব লাগে, থাকিব লাগে। পুহিছোঁ আগতে ছাগলী, বহুত পুহিছোঁ, মই সৰুৰে ছাগলী পুহি আহিছোঁ, মানে ধৰক মই 10 বছৰমান 12 বছৰমান বয়সৰে ছাগলী পুহিছোঁ। তো আজিৰ তাৰিখ মোৰতো 34মান বছৰ বয়স হৈছে, কিন্তু মই ইমান দিন ছাগলী পুহিয়ে আছোঁ। তো মই আপোনালোকক এটা কথাই কওঁ, তো আপোনালোকে যদি মানে ছাগলী ফাৰ্মিঙত ইনকম কৰোঁ বুলি ভাবে, আপোনালোকে সদায় মানে কি হয় ব্ৰিডৰ ওপৰত ধ্যান দিব, মাইকী ছাগলীকেইজনীও ভাল ল'ব। আপোনালোকে যদি বোলে আপোনালোকে চাওক, গুৱাহাটী ছাইডে, নগাঁও ছাইডে, মৰিগাঁও ছাইডে ভাল ছাগলী নাই, মই একদম পূৰা, মই নিজে মোৰ ঘৰ নগাঁও হয় আপোনালোকে জানেই চাগে, মই গুৱাহাটীও গৈ থাকোঁ, গুৱাহাটী আশে পাশে যিমানবিলাক ফাৰ্ম আছে চবতে গৈছোঁ, গুৱাহাটী, মৰিগাঁও, মৰিগাঁও যিমানবিলাকখন জেগা আছে, একে মায়ং চায়ং এইফালে সেইবিলাকখন চব জেগা গৈছোঁ, তাতো নাপায় আপোনালোকে ভাল ছাগলী নাপায়, চব মানে শেষ হৈ গৈছে, কাটি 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 চব শেষ হৈ গৈছে। তো সেনেকুৱা কিছুমান কাৰণৰ কাৰণে ধৰক আমাৰ অসমত ভাল ব্ৰিডবিলাক নাইকিয়া হৈ গৈছে, ঠিক আছে, ভাল ব্ৰিডবিলাক নাইকিয়া হৈ গৈছে। তো আপোনালোকে কি কৰে, যদি ছাগলী আপোনালোকে আশে পাশে তাত নাপায়, এইটো ব্ৰেণ্ডটো মোৰ আপোনালোক আকৌ এটা কথা, এইটো ব্ৰেণ্ডটো মোৰ লোকেল ছাগলীখিনি আৰু নিজৰ ছাগলীখিনি থাকিবৰ কাৰণে বনাই আছোঁ, এইটো ছাইডটো কমপ্লিট হোৱা নাই এতিয়াতো বৰ্তমান, সেই সিপিনে মোৰ নিজৰ ঘৰৰ বিতেলখিনিও তাতে আছে, দেখি আছে আপোনালোকে তাত সেইকেইটা, তাৰপিছত আৰু চেলৰ বিতেলখিনিও আছে তাতে। তো এইখিনি ছাগলী আচলতে, এইখিনি যিখিনি ছাগলী দেখি আছে আপোনালোকে স্ক্ৰীণত, এইখিনি ছাগলী, এইখিনি যাব মোৰ আপোনাৰ যোৰহাট, যোৰহাট শিৱসাগৰ যাব, যোৰহাট যাব। তো ভাইটি এজনে লৈছে, এটা বিতেল মতা লৈছে, তাৰপিছত আৰু মানে 25জনী ছাগলীৰ কথা কৈছিলে, কিন্তু আচলতে মই মানে 25জনী ছাগলী এতিয়ালৈ দিব পৰা নাই, কি হ'ল মানে কি বজাৰৰ পৰা যাহাঁ তাহাঁ ছাগলী উঠাই পেলাই দিলেওতো নহ'ব, তেখেতে কাৰণ ফাৰ্মিং কৰি পেলাই আগবাঢ়িম বুলি ভাবিছে, তেখেতে মানে তেখেতলোকে বৰ ধুনীয়া ঘৰ বনাইছে, তো এটা কথা কৈছে আমি ফাৰ্মিং কৰিয়ে স্বাৱলম্বী হ'ম। তো সেইকাৰণে মই মানে তেখেতলোকৰ কাৰণে ছিলেক্টেড ব্ৰিড বিচাৰি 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 আনিছোঁ, দেই বিচাৰি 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 আনিছোঁ এনেকুৱা ব্ৰিড। তো আপোনালোকে যদি কয় বোলে লিদা মোক এনেকুৱা ব্ৰিড লাগে, তেওঁ মোক আজি 20 দিনমানৰ আগতে এডভান্স লগাই দিছিলে, তো যিমানে নহওক মই তাক আমাৰকেইজনী ছাগলী দিব নোৱাৰিলেও মানে যি 10-12জনী যিকেইজনী পাওঁ দিম আৰু, কিন্তু মানে ভাল বস্তু দিম যাতে কাইলৈ যাতে তেওঁ ফাৰ্মখন যাতে উজ্জ্বল হয়। বাকী আৰু আপোনালোক এটা কথাই কওঁ, আপোনালোকে যিমানে ফাৰ্মিং কৰক যিয়ে নকওক, আপোনালোকে মানে সদায় এটা কথা মনত ৰাখিব, বস্তুখিনি ভাল ল'ব আৰু পিয়'ৰ ব্ৰিডৰ ওপৰত কাম কৰিব, ভাল বস্তু ল'ব, তেতিয়াহে আপোনাৰ ফাৰ্মখন আগবাঢ়ি যাব। বাকী আৰু কি ক'ম, বাকী আৰু কিবা এটা ক'ম বুলি ভাবি আছিলোঁ, পাহৰিছোঁ মই। বাকী অল অভাৰ অসম বিতেল ছাগলীটো মই একদম সেইপিনে বৰপেটালৈকে মই ডেলিভাৰী দিওঁ, বৰপেটালৈকে ফ্ৰী ডেলিভাৰী আছে, আপোনালোকে সেইফালে তালৈকে পাই যাব। মোৰ ঠাইত আপোনাৰ 25 কেজি মানে লাষ্ট ৱেইট থাকে, 25 কেজি মানৰ পৰা লৈ একদম 70 কেজিলৈকে থাকে ছাগলী বিতেলৰ মেল, 4টালৈকে থাকে। আপোনালোকে সেনেকুৱা ছাগলী ল'ব পাৰে যদি লওঁ বুলি কয়, আৰু লগতে কয় যদি মোক মানে লোকেল ছাগলীটো লাগে, লোকেল ছাগলীটো ফ্ৰী ডেলিভাৰী নহয়, সেইটো আপোনালোকে ডেলিভাৰী প্ৰেৰ কৰিব লাগিব। তো আপোনালোকে তালৈকে মই গুৱাহাটীলৈকে একে সিপেনেৰে একদম মানে
বৰপেটালৈকে মই দিব পাৰিম। তো সেইটো আপোনালোকে ভাবিব নালাগে, মই অলপৰ অসম ডেলিভাৰী দিয়ে আছোঁ, আগতে ভিডিঅ'বিলাক বনাইছোঁ, আপোনালোকে দেখিছেই চাগে, বা যিবিলাকে দেখা নাই আপোনালোকে বেক কৰি পেলাই চাবগৈ পাৰে। তাৰপিছত ছাগলী ফাৰ্মিং কৰি পেলাই আপোনালোকে নিশ্চয় ভালকৈ স্বাৱলম্বী হ'ব পাৰিব, কিন্তু আপোনালোকে ব্ৰীডৰ ছিলেকশ্যন ভালকৈ কৰিব লাগিব, ব্ৰীডটো ভাল হ'ব লাগিব। আৰু প্ৰায় মানুহে মানে মোক ফোন কৰি পেলাই এটা কথাই প্ৰায় ল'ৰাবিলাকে সোধে, ললিত আমি ছাগলী ফাৰ্মিং কৰি স্বাৱলম্বী হ'ব পাৰিমনে? 100% স্বাৱলম্বী হ'ব পাৰিব, 100% হ'ব পাৰিব। এটা ভাল চাকৰিয়ালতকৈ ভাল এটা টকা ইনকাম কৰিব পাৰিব লাগে। ইয়াৰ পিছৰ ব্লগটো বা ইয়াৰ পিছৰ মই যিটো মানে ভিডিঅ' বনাম, সেইটো আপোনাৰ সেইটো ওপৰতে বনাম, এখন ছাগলী ফাৰ্মত কিমান টকা ইনকাম কৰিব পাৰে, বেহিচাপ টকা, মানে আপুনি বেহিচাপ টকা ইনকাম কৰিব পাৰে। আপোনালোকে মই কওঁ যেন মানে ছাগলী ফাৰ্মিং কৰি আপুনি যাহা তাহ সৰু সুৰা এই বস্তুটো এনেকুৱা হয়, আপোনালোকে চাওক সদায় পইচাটো বাঢ়ি যায়, ইয়াক কেতিয়াও পইচাটো কমি নাযায়, বস্তুটো এনেকুৱা হয়, সদায় পইচাটো বাঢ়ি যায়। মানে মই কেতিয়াও চাকৰি বাকৰিতকৈ বিশ্বাসে নকৰোঁ, মই এইবিলাকে বিশ্বাস কৰোঁ। বাকী মোৰ বেকগ্ৰাউণ্ড কি, মই কি কৈছোঁ কি নাই কোৱা, সেইবিলাকত আপোনালোকক মই পিছত ক'ম, মোৰ ভিডিঅ'বিলাক চাই থাকিলে গম পাই গৈ থাকিব। কিন্তু মই জানো কিছুমানে ভাবিব পাৰে ছাগলী বেপাৰী, বা কিছুমানে ভাবিব পাৰে ছাগলী ফাৰ্মাৰ। হাঁ, আপোনালোকে সেইটো কথা লাজ কৰিবলৈ কথা নাই, ছাগলী বেপাৰী বা ছাগলী ফাৰ্মাৰ আপোনাক ক'ব পাৰে, কিন্তু সেই বস্তুটোৱে যদি আপোনাৰ ঘৰখন চলি আছে, সেই বস্তুটোৱে যদি আপোনাৰ মানে যিবিলাক চখ সেইবিলাক পূৰা হয়, তো সেইটো বস্তু একো বেয়া নহয়। আৰু বিহাৰৰ পৰা আহি পেলাই মানুহবিলাকে ইয়াত কাম কৰিব পাৰি আছে, যদি আমি কিয় কৰিব নোৱাৰিম? ইয়াত বিহাৰ ইউপিৰ পৰা আহি পেলাই ছাগলী কাটিং কৰি পেলাই কৰি আছে, ব্যৱসায় কৰি আছে। বাকী এইপিনে আৰু দুজনীমান আছিলে, সেইকেইটা নেদেখালোঁ আপোনাক মই, সেইপিনে চাওক যিজনী আগতে আনা হয় সেইজনী, সেইজনী অলপমান চৰ্টি লাগিছিলে, ভাল পাইছে সেইজনী, আজি খাইছে অলপমান, সেইজনী এজনী ভাল কোৱালিটি আছিলে, সেই মাইকীজনী ডাঙৰজনী। তো সিমানখিনি, বাকী ভিডিঅ' বনাম, নেক্সট ভিডিঅ'টো আপোনালোকে চাব কেনেকুৱা কি হয়। আৰু এটা কথা অনুৰোধ কৰোঁ, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰি দিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব চেনেলটো। আৰু প্লিজ আপোনালোকে লাইক কৰিব নাপাহৰিব, কাৰণ ইমান কষ্ট কৰি ভিডিঅ' এটা বনাওঁ, টাইম উলিয়াওঁ। তো আপোনালোকে লাইক কৰি দিব, আৰু যিখিনি নলেজ দিব বিচাৰোঁ সেইখিনি যাতে নলেজ আপোনালোকে পায়, আৰু যিখিনি মই দিব নোৱাৰোঁ সেইখিনি মই মোক যেতিয়া ফোন কৰে কিছুমানে, মই ডক্টৰক সুধি হ'লেও হেৰি কৰোঁ। লাহে লাহে ভিডিঅ'বিলাক চাই গৈ থাকক, কিছুমান কথা গম পাই পাই গৈ থাকিব। ঠিক আছে, ইমানখিনিকৈ আজি ভিডিঅ'টো সামৰিছোঁ, আপোনালোকে যেন আগবাঢ়ি যায়, আৰু লোকেল ছাগলী লাগিলে ফোন কৰিব। থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ।